এ টু জেড নলেজ আসামিজ চ্যানেলটলৈ আপোনাক স্বাগতম জানাইছো। আই বুলিলে আতর হয়, বোপাই বুলিলে ছাপে, এই দুটা কি কোৱাচোন ভাই, কতনো সিহঁত থাকে। তর হৈছে আমাৰ অৰ্থ দুটা। এখন বিলত বহু বস্তু চৰে, টুলুঙা নাওখনি খনাই বুৰ মাৰে। উত্তরটো হৈছে হেতা। এটা খুটাৰ ঘৰ ৰদে বৰষুণে হেঁচা মাৰি ধৰ, জানেনে বাৰু উত্তৰটো? উত্তৰটো হৈছে ছাতি। এটা হাতৰ চুঙাটো কাঠৰ, দুমুৰে দুটা গাঁঠি, মাজত এটা কাঠি। উত্তৰটো হৈছে ঢোল আৰু মাৰিডাল। চৰাই নহয় উৰি ফুৰে, মটৰ নহয় মাটিত চলে, মুখ থাকিও পেটেৰে খাই, জখলাৰেহে সোমাব পাৰে। উত্তৰটো জানেনে? উত্তৰটো হৈছে উৰাজাহাজ। ইফালে পৰ্বত সিফালে পৰ্বত, মাজত কলিগাই চৰে, দুই পৰ্বতে হেঁচা মাৰি ধৰিলে, মাজত কলিগাই মৰে। উত্তৰটো জানেনে বাৰু? উত্তৰটো হৈছে ওকণি মৰা। দুই পৰ্বতে হেঁচা মাৰা মানে দুটা নখেৰে হেঁচা মাৰি ওকণি মাৰে, সেইটোৱে। এখন গাড়ীৰ এশ চকা চুই দিলে হয় বেকা, জানেনে বাৰু? কেৰেলোৱা হয়নে? আন্ধাৰে মুন্ধাৰে মেলিলো হাত, হাত পৰিলগৈ বগীৰ গাত, বগী উঠিল জ্বলি পকি, কাম শেষ কৰিলো তাৰাতাৰি। কি বাৰু এই হাতৰটোৰ উত্তৰটো? উত্তৰটো হৈছে জুই শলা। বন্ধুসকল, ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আন্তৰিকতাৰে ধন্যবাদ জনালোঁ। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।